WhatsApp disappearing messages এই ফিচারটো যদি ব্যৱহাৰ কৰে তেনে কাৰোবালে যি কোনো এটা মেছেজ WhatsAppৰ জৰিয়তে যদি পঠায় তেনহলে এসপ্তাহৰ পাছত নিজে নিজে নাইকিয়া হৈ যোৱা কৰিব পাৰিব WhatsAppৰ এই নতুন ফিচারটোৰ বিষয়ে সমূহকৈ জনাৰ লগতে কেনেকৈ ব্যৱহাৰ কৰিব পাৰিব আটাইখিনি এই সৰু ভিডিঅৰ যোগেদি জানিব পাৰিব ভিডিঅটো আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব মই চিত্ৰঞ্জন আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল কোৱা ইউটিউব চেনেললৈকে যদি আপুনি নতুনকৈ আমাৰ চেনেললৈ আহিছে এনে ধৰণৰ ভিডিঅ' যদি আপুনি সদায় পাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে যদি বেল আছে বেলটো দবাই অল কৰিবলৈ নাপাহৰিব WhatsApp disappearing messages features to etia hokulore babe ahigol jodi apunar WhatsApp ot etia ei features to show kora nai tenhale play store loi goi apunar jitu WhatsApp ache hei WhatsApp tu ebar update kori lobo aru loge loge ei features tu apunar babe ahi jabo sadharonote ene bohutu group thake jot protidine hazar ta message ahe pasot biroktikor kotha tu hoi pore je apunar jitu mobile ache hei mobile or storage tu bhorai pelai hei jibun message hoy hei message bure jot neki photo video okolobu thake এই সমস্যার উপায় হিসাবে এই এই যে ফিচারস হয় এই ফিচারসটো ব্যবহার কৰি পাৰিব একে ধৰণে কোনোবাই বন্ধুলৈ আপুনি যদি এটা মেসেজ পঠায় সেই মেসেজটো এসপ্তাহৰ পাছত নিজে নিজে নাইকিয়া কৰি দিব পাৰিব মানে সেই মেসেজটো কোনো ধৰণৰ চিনচাব না থাকিব এতিয়া চাওক যদি আপুনি কেনেকৈ এই ডিসএপিয়ারিং মেসেজেস ফিচারসটো যদি অন কৰিব বিচাৰে তেনেহলে আপুনি যিজন ব্যক্তিলৈ মেসেজটো পঠাও বিচাৰিছে সেই ব্যক্তিজনৰ নাম্বাৰটো ইয়াতে উলাই লব ইয়াতে মই মাই জিও নাম্বাৰ বুলি উলাইছো এতিয়া চাওক এই মাই জিও নাম্বাৰ যদি আপুনি কিবা এটা মেসেজ যদি পঠায় যে হেল্ল' সেই মেছেজটো আপোনাৰ কেইদিনমানৰ পাছত নাইকিয়া হৈ যাব লাগে তেতিয়াহ'লে চাওক প্ৰথমতে আপুনি ছেটিংছত গৈ অন কৰি ল'ব অন কৰি ল'বৰ কাৰণে ইয়াতে আপুনি এনেকৈ ইয়াতে যিটো তিনিটা ডট আছে সেই তিনিটা ডটত ক্লিক কৰিব ক্লিক কৰাৰ পাছত ভিউ কণ্টেক্টত যাব ভিউ কণ্টেক্টত ক্লিক কৰাৰ পাছত ইয়াতে পাব ডিছএপিয়াৰিং মেছেজেছ বুলি এই ডিছএপিয়াৰিং মেছেজটো আপুনি যদি ইয়াতে এনেকৈ অন কৰি দিয়ে অন কৰি দিয়াৰ পাছত আপুনি বেক কৰি দিব এতিয়া আপুনি দেখিছে ইয়াতে ইউ টাৰ্ণ অন ডিছএপিয়াৰিং মেছেজেছ নিউ মেছেজেছ উইল ডিছএপিয়াৰ ফ্ৰম দিছ চাট ফৰ্ম আফটাৰ 7 days মানে এতিয়াৰ পৰা আপুনি ইয়াতে যিবোৰ মেছেজ দিব মেছেজ দিয়াৰ পাছত অট'মেটিকেলি সেই যিটো নাম্বাৰ হয় বা ইয়াৰ পৰা এই যিকেইটা মেছেজ আপুনি দিব এসপ্তাহৰ পাছত নিজে নিজে নাইকিয়া হৈ যাব এতিয়া আপুনি গম পালে যে এই যিটো এজন ব্যক্তিৰ ক্ষেত্ৰত কেনেকৈ নাইকিয়া কৰিব সেই বিষয়ে আৰু যদি আপুনি ভাবে যে এটা গ্ৰুপত আপুনি তেনেধৰণৰ কৰোঁ মই এটা গ্ৰুপো ইয়াতে ক্ৰিয়েট কৰিছোঁ এই টেষ্ট গ্ৰুপটোতো এনেকৈ আপুনি ইয়াতে ইয়াত যাব গ্ৰুপ ইনফোত যাব গ্ৰুপ ইনফোত গৈ আপুনি সেই ডিছএপিয়াৰিং মেছেজেছ যিটো ফিচাৰ্ছ হয় সেই ফিচাৰ্ছটো যদি আপুনি এনাবল কৰি দিয়ে তেনেহ'লে এই ক্ষেত্ৰত এটা কথা মন কৰিব যে যিজন এডমিন হ'ব এডমিনৰ ফালৰ পৰা এনাবল কৰিব লাগিব যিবোৰ নেকি আননেচেচেৰী মেছেজ থাকে যিবোৰে নেকি আপোনাৰ মোবাইলটো ভৰাই থাকে সেই মেছেজবোৰৰ ক্ষেত্ৰত এই যিটো ফিচাৰ্ছ হয় এই ফিচাৰ্ছটো ব্যৱহাৰ কৰিব পাৰে যেতিয়া অন কৰিব অন কৰাৰ পাছত যিবোৰ মেছেজ থাকিব এসপ্তাহৰ পাছত নিজে নিজে এক্সপায়াৰ হৈ যাব আৰু নিজে নিজে গ্ৰুপটোৰ পৰা নাইকিয়া হৈ যাব মেছেজবোৰ কেনে লাগিল হোৱাটছএপৰ এই নতুন ফিচাৰ্ছটো আপোনালোকে তলত কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে এনেধৰণৰ টেকনলজিৰ সৈতে জড়িত নাই বা বিভিন্ন জ্ঞানেৰে ভৰা ভিডিঅ' আপুনি সদায় চাই থাকিব বিচাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰিলে লগতে যদি বেল আছে বেলটো দবাই অল কৰিবলৈ একেবাৰে নাপাহৰিব অন্য বেলেগ ভিডিঅ'ত আমি আগলৈ পাম ধন্যবাদ জয় অসম